গুৱাহাটীত খহিয়ে আছে পাহাৰ। ভয়ংকৰ বিপৰ্যয়ৰ ক্ষণত ৰাজধানী গুৱাহাটী। পাহাৰৰ মাটি খহি এইবাৰ মৃত্যু অষ্টম শ্ৰেণীৰ মেধাৱী ছাত্ৰ। মোৰ যেতিয়া সন্তানে মোৰ তাত নাথাকিল, মই কাক কি কম, কি কৰি ইয়াত শুনাম, কাক, বহুত দুৰ্ভাগ্যত মা হয়। এটাই ল'ৰা মই তাক বচাব নোৱাৰিলোঁ। 18 তাৰিখৰ পৰা পৰীক্ষা আছিল মোৰ বেটাত। ধাৰাবাহিক ভূমিস্খলনত গৃহহাৰা বহু পৰিয়াল, পাহাৰত চাঞ্চল্য। কাহিলিপাৰা মালিগাঁও চানমাৰীৰ পাছত এইবাৰ ভয়ংকৰ ভূমিস্খলনৰ স্থান পতাহবাৰী আৰু খাৰঘুলি পাহাৰ। গুৱাহাটীত নেৰানেপেৰা বৰষুণৰ ফলত কোমল হৈ পৰিছে মহানগৰীৰ পাহাৰ। 3 দিনৰ ব্যৱধানত গুৱাহাটীৰ ভূমিস্খলনত মৃত্যু 2 জনক। নুনমাটি কালাপাহাৰ বা কাহিলিপাৰাৰ লাল গণেশ ভূমিস্খলনৰ পিছত ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ পতাবাৰীত আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, য'ত এগৰাকী উদীয়মান শিশুৱে ইতিমধ্যে মৃত্যুমুখত পৰিছে। ভয়ংকৰ আগজানৰ এই খবৰ পায়ো গভীৰ নিদ্ৰাত মহানগৰ প্ৰশাসন। ঠায়ে ঠায়ে তাজপাতৰ দৰে খহিয়ে আছে গুৱাহাটীৰ পাহাৰ। এই দৃশ্য সোমবাৰত পুৱাতেই হোৱা দোৱা লাগিল গড়চুক কটাহবাৰীৰ নিজৰা পাৰত। নিশাৰে পৰা অহা মুখলধাৰ বৰষুণজাকত খহি আহিল পাহাৰৰ ৰঙা মাটি। ভূমিস্খলনত খোৱাপাতিতেই মৃত্যু ঘটিল এটি মেধাৱী কিশোৰৰ। সাহিল হুছেন, ক্লাছ 8ত। কিন্তু সঁচাকৈ আমাৰ মানে বিৰাটেই দুখ লাগিছিল। ল'ৰাজন খুব মানে নিৰ্জু আছিলে। কটাহবাৰীত কান্দোনৰ ৰোল চলি থকাৰ সময়তে এইবাৰ ভূমিস্খলনৰ খবৰ আহিল খাৰঘুলিৰ পৰা। চাওক এই দৃশ্য। এঘৰৰ গাৰ্ডৱালৰ লগতে খহি আহিল পাহাৰৰ এটা অংশ। মুহূৰ্ততে হোৱা দোৱা লাগিল লাল সিং বিদ্যালয়ৰ সমীপৰ এই পাহাৰীয়া অঞ্চলত। ক্ষয়ক্ষতি মানে এতিয়া অলপ যান জঁটৰ প্ৰব্লেম হৈ আছে আৰু গাৰ্ডৱালখনো বহুত পুৰণা, আজিৰ পৰা ধৰক 20-22 বছৰ আগতে বনোৱা, গতিকে সেইকাৰণে হয়তো ইম্পেক্টটো তাৰ ল'ব নোৱাৰিলে। এই দৃশ্য গুৱাহাটীৰ মালিগাঁও অঞ্চলত। পুৱাৰ ধাৰাসাৰ বৰষুণজাকৰ পাছত গ্ৰাম্য নগৰত খহি পৰিল গাৰ্ডৱাল। সুশান্ত বিশ্বাস নামৰ লোকৰ ঘৰৰ ৱাল খহি পৰাত বন্ধ হৈ পৰিল ৰাজপথছোৱা। তৎক্ষণাত চলিল জৰুৰীকালীন সেৱাৰ উদ্ধাৰ অভিযান। এতিয়া বাৰিষা মানেই গুৱাহাটীৰ পাহাৰত ভূমিস্খলন, পাহাৰত ভূমিস্খলন মানেই কৰুণ দুৰ্ঘটনাৰ খবৰ। ইতিমধ্যে গুৱাহাটীৰ 11খন পাহাৰত 366টা এলেকা ৰেড জ'ন হিচাপে চিনাক্ত কৰিছে প্ৰশাসনে। পিছে এতিয়ালৈ কি কৰি আছে মহানগৰ প্ৰশাসন নামৰ যন্ত্ৰটোৱে? বাৰিষাৰ পূৰ্বে নামত কেৱল সজাগতা, নাই কোনো সুজৰিপৰ ব্যৱস্থা। AC কোঠাত বহি জৰুৰী বৈঠকত বহা প্ৰশাসনিক বিষয়াসকল সাৰ পাব কেতিয়া? ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।